অহা 8 মাৰ্চত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আহিব গহপুৰৰ ঘাঁহিগাঁৱলৈ আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ এক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব আৰু এই সকলোখিনি চোৱা চিতা কৰিবলৈ আহিছে অসম চৰকাৰৰ মন্ত্ৰী অশোক সিংহাল আমাৰ সৈতে আছে আপোনাৰ আচলতে আহিছোঁ নিউজ 18লৈ স্বাগতম জনাইছোঁ যিহেতু এইকেইদিন চাগে খুব ব্যস্ততা পৰিৱেশ ভালে দেখা পাইছোঁ খুব ভাল ফলাফল হ'ব আৰু শোণিতপুৰতো মই ভাবোঁ যে এতিয়া ইতিহাস হ'ব যিমান আমাৰ ডিফাৰেঞ্চ থাকিব ভোটৰ জিকা ভোটৰ ডিফাৰেঞ্চ এতিয়া ইতিহাস হ'ব আৰু খুব ভাল ফলাফল হ'ব অমিত শ্বাহ ডাঙৰীয়া আহিব কেনেধৰণে আপোনালোকে চোৱা চিতা কৰিছে নাই তেখেত আমি আদৰিবলৈ একদম প্ৰস্তুত আছোঁ আৰু প্ৰস্তুতিবোৰ আৰম্ভ হৈছে চ' মই ভাবোঁ যে কোনো টেনশ্যন ল'ব লগা একো নাই কংগ্ৰেছে কৈছে তেওঁলোকেও যথেষ্ট শক্তিশালীভাৱে নিৰ্বাচনী প্ৰচাৰ চলাই আছে ৰাইজে এবাৰ তেওঁলোকক বুজি পাইছে এইবাৰ তেওঁলোকৰ জয় নিশ্চিত বুলি কৈছে প্ৰায় সংখ্যক সমষ্টি মোক যে প্ৰশ্ন কৰি আছে আপুনিওতো জানে যে কোন শক্তিশালী আছে নহয় জানো আৰু ভূপেন বৰা ডাঙৰীয়া ৰাইজৰ পৰা কিছু আৰ্থিক সহায় বিচাৰিছে নিৰ্বাচনৰ সময়ত আচলতে তেওঁলোক সংকটত পৰিছে মোৰ কথাটো সোধক মোৰ দলৰ কথা সোধক বেলেগৰ কথা সুধি আৰু মই কিনো উত্তৰ দিম ৰাইজক সহায় ৰাইজে আৰু ক'ত সহায় কৰিব কংগ্ৰেছে 60 বছৰ লুটি পুতি খালে ভ্ৰষ্টাচাৰ দুৰ্নীতি চব কৰিলে এতিয়া আৰু ৰাইজক ক'ত সহায় কৰিব নাপায় ধন্যবাদ জনাইছোঁ আপোনাক আৰু এনেদৰে যিহেতু 8 মাৰ্চত অমিত শ্বাহ ডাঙৰীয়া গহপুৰৰ ঘাঁহিগাঁৱলৈ আহিব এতিয়া সকলো আহিছে আৰু ইয়াতে সকলোবিলাক দিশ চোৱা চিতা কৰি থকা পৰিলক্ষিত হৈছে দাদা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু শোণিতপুৰ লোকসভা সমষ্টিটোত বিজেপি কংগ্ৰেছ BPF আৰু সমান্তৰালকৈ আম আদমী পাৰ্টী 4জন প্ৰাৰ্থী গতিকে কেনেকুৱা হ'ব যুঁজখন আপোনালোক যিহেতু BJP কেনেকুৱা হ'ব মই ভাবোঁ অসমৰ মানুহে অসমখনক ভাল পায় অসমৰ উন্নতি ভাল পায় অসমৰ ভাৰতৰ উন্নতি যিধৰণে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰখনে দ্ৰুতভাৱে আগুৱাই নিছে যেনেকৈ অসমৰ দ্ৰুত উন্নয়ন হৈছে গতিকে অসমৰ ৰাইজ আজি বিশ্বস্ত আছে বা অসমৰ ৰাইজৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি বিশ্বাস বহু গুণে বাঢ়ি গৈছে গতিকে ভাৰতীয় জনতা পাৰ্টীৰ পৰিৱৰ্তে বেলেগৰ কথা আজি ৰাইজৰ মনত থকা যেন আমাৰ মোৰ অনুভৱ নহয় আৰু মই ভাবোঁ এইবাৰ অসমৰ যি নিৰ্বাচন লোকসভা যি নিৰ্বাচন হ'ব অসমত ভাৰতীয় জনতা পাৰ্টীৰ ঐতিহাসিক বিজয় হ'বলৈ গৈ আছে যিহেতু শোণিতপুৰ লোকসভা সমষ্টিটোত প্ৰায় 16 লাখতকৈ অধিক ভোট আছে 4গৰাকীকৈ পাৰ্টী থাকিব বাকী বিৰোধী 3টা দলৰ যথেষ্ট কিন্তু ভোট লাভ কৰিব তাৰ পাছত BJPলে কিবা সংকট নামিব পাৰে নেকি নাই বাকী দল আপুনি চাওক অসমৰ মানুহে মই ইতিমধ্যে ক'লোৱেই অসমৰ মানুহে উন্নয়নটো বিচাৰে অসমৰ যিধৰণে এতিয়া দ্ৰুত উন্নয়ন হৈছে আন্তঃগাঁথনিয়ে হওক শিক্ষাৰ দিশতে হওক বিভিন্ন দেশত গতিকে মানুহে এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ বিকল্প কাৰোবাক কাকো ভবাই নাই মানুহে একমাত্ৰ ভাৰতীয় জনতা পাৰ্টীয়ে অসমখনক ভাৰতবৰ্ষক শক্তিশালী কৰিব উন্নত ৰাজ্য ৰাষ্ট্ৰ কৰিব সেই কথাটো ইতিমধ্যে অসমৰ ৰাইজে মানে জানি উঠিছে আৰু সেইটো হৃদয়ংগম কৰিছে গতিকে ভাৰতীয় জনতা পাৰ্টীৰ বাদে পদ্ম ফুলৰ চিনৰ বাদে মই নাভাবোঁ অসমৰ ৰাইজে আজিৰ তাৰিখত বেলেগ কাৰোবাক ভোট দিব 8 মাৰ্চত যিহেতু অমিত শ্বাহ ডাঙৰীয়া ইয়ালৈ আহিব গতিকে আজি আপোনালোক আহিছে কোনবিলাক দিশ চোৱা চিতা কৰিছে আমি বিভিন্ন কথা বতৰা পাতিছোঁ ইয়াতে কৰ্মকৰ্তাৰ লগত আলোচনা কৰিছোঁ দেখা পাইছোঁ কৰ্মকৰ্তাৰ লগতে ৰাইজৰ অভূতপূৰ্ব উৎসাহ আছে আপোনালোকে সেইদিনাও প্ৰত্যক্ষ কৰিব ৰাইজে স্বতঃপ্ৰোতভাৱে ওলাই আহিব ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ কৰিবৰ বাবে ওলাই আহিব অসমখনক শক্তিশালী কৰিবলৈ ভাৰতবৰ্ষক শক্তিশালী কৰিবৰ বাবে আমাৰ ৰাইজে আমাক সহযোগ কৰিব ধন্যবাদ জনাইছোঁ আৰু এনেদৰে যিহেতু 8 মাৰ্চত উপস্থিত হ'বহি গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু তাৰ বাবে পূৰ্ণ প্ৰস্তুতি কৰি থকা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে অসম চৰকাৰ মন্ত্ৰী অশোক সিংহালৰ লগতে BJP প্ৰাৰ্থী ৰঞ্জিত দত্ত অশোক ভট্টৰায়কে ধৰি গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰা সকলোখিনি আহিছে প্ৰশাসনৰ লোকসকল আহিছে আৰু ঘাঁহিগাঁও যি ষ্টেডিয়ামত সেই সভাখন অনুষ্ঠিত হ'ব তাৰ বাবে এতিয়া এনেদৰে সকলোবিলাক দিশ চোৱা চিতা কৰা পৰিলক্ষিত হৈছে